Hello students, this is Tisma watching English. Tomorrow you watch, tomorrow you learn. In today's class, we're going to study the poem When Autumn Came by Ahmed. So, Ahmed was a highly accomplished Pakistani poet who wrote in Urdu and Punjabi. He was nominated for Nobel Prize for Literature. He is basically known to be a revolutionary poet who wanted to bring a form of society. And this poem is translated into English by Naomi Laddard. So the title of the poem is When Autumn Came. From the title, we can guess that here in this poem, the poet describes the autumn season. So যিহেতু কবিয়ে টাইটেলটো তেনেকৈ দিছে শৰৎকাল যেতিয়া আহে তেতিয়ানো কি হয় সো নিশ্চয় আমি এইটোৰ পৰা অনুমান কৰি ল'ব পাৰোঁ যে শৰৎকাল আহিলে পৃথিৱীখনত বা প্ৰকৃতিখনত দেখিবলৈ পোৱা যিবোৰ পৰিৱৰ্তন হয় সেই সম্পৰ্কে নিশ্চয় কবিয়ে ইয়াতে বৰ্ণনা আগবঢ়াইছে This is the way that autumn came to the trees. এনেকৈ শৰৎকাল আহে যেটো গছবোৰৰ ক্ষেত্ৰত দেখিবলৈ পোৱা যায় It striped them down to the skin. So stripe means to remove or to take off clothing. আবৰণ খুলি দিয়া কাৰ্যক বুজোৱা হয় কাপোৰ খুলি দিয়া কাৰ্যক বুজোৱা হয় So শৰৎকাল আহিলে গছবোৰে যেন আবৰণ খুলি পেলায় So আবৰণ মানে আমি নিশ্চয় গছৰ পাতবোৰৰ কথাকে বুজিব পাৰিম Leave their ebony bodies naked. সিহঁতৰ গা গছবোৰ যেন লথঙা হৈ যায় বুলি কৈছে So ebony means black trunk of trees. গছৰ খালি ডাল য'ত পাত নাথাকে লথঙা হৈ থাকে সেইটোক বুজোৱা হয় So ebony bodies can be a metaphor to describe how human beings have been treated as slaves for selfish motives. So কবি ইয়াতে যদিও বা শৰৎকালৰ বৰ্ণনা আগবঢ়াইছে তদুপৰি তেওঁ অন্য এটা দিশো দাঙি ধৰিব বিচাৰিছে যে মানুহৰ selfish motives যোনবোৰ হয় কাৰোবাক নিজৰ অধীনত ৰখাৰ যোনটো কাৰ্য হয় মনোভাৱ হয় সেইবোৰ তেওঁ ইয়াতে দাঙি ধৰিব চেষ্টা কৰিছে So the poet expresses how he feels during the advent of autumn season. So autumn season আহিলে তেওঁৰ মনত কেনেকুৱা ভাৱ হয় কেনেকুৱা তেওঁ ভাৱ আহে মনত সেইখিনি তেওঁ দেখুৱাব চেষ্টা কৰিছে And this poem is full of multiple and rich interpretations. Autumn is described as a season which seems to disturb the heart, soul and body of the tree. So তেওঁ এটা মানুহৰ নিচিনাকৈ autumn seasonটোক দাঙি ধৰিছে ইয়াতে মানুহৰ যেনেকৈ মনোভাৱ থাকে ঠিক যেন গছৰো তেনেকুৱা ভাৱ থাকিব পাৰে কবিয়ে তেনেকুৱা এটা ধৰণক দাঙি ধৰিছে It shook out the hearts, the yellow leaves. So শৰৎকাল আহিলে যেন গছবোৰে কঁপিব ধৰে মানে শৰৎকালত যিহেতু কিছু ঠাণ্ডা পৰে গতিকে কবিয়ে তেনেকৈ অনুমান কৰিছে যে সিহঁতৰ যেন দেহবোৰ কঁপিব ধৰে আৰু তেতিয়াই হালধীয়া পাতবোৰ যিবোৰ পকা পাত থাকে সেই পাতবোৰ যেন খৰিবলৈ লয় Scatter them over the ground আৰু সেই পাতবোৰ যেন মাটিত সিঁচৰিত হৈ পৰি থাকে কবিয়ে এটা মানুহৰ দৰে গছক বা প্ৰকৃতিক দাঙি ধৰিছে তেনেকৈ So the bodies, hearts and souls of these pulse people can be manipulated. So কবিয়ে এইখিনি দাঙি ধৰিলে So আমি এইটো প্যাৰাগ্ৰাফ ষ্টেণ্ডাৰ্ড কি পালো যে When autumn comes, the leaves turn into yellow, they drop from trees and scatter all over the ground. The trees have to bear the saints and have to wait once again for the coming of fresh green leaves. So ইয়াতে তেওঁ তেনেকৈ দাঙি ধৰিলে এইখিনি Anyone could trample them out of shape. So trample means to cause injury or to treat someone harshly. And mourn means mournful cry শোকত থকা বুজায় বা দুখ প্ৰকাশ কৰা কাৰ্যক বুজোৱা হয় So they cannot raise a single breath of protest So ইমানবোৰ বৃহৎ এটা পৰিৱৰ্তন হোৱাৰ পিছতো গছ গছনিবোৰে যেন কোনো ধৰণৰ আক্ষেপ প্ৰকাশ নকৰে কোনো ধৰণৰ দুখ প্ৰকাশ নকৰে বুলি কবিয়ে
ক'ব বিচাৰিছে The birds that herald dreams চৰাইবোৰ যাৰ বহুত সপোন থাকে যিয়ে সপোন বহুত পুহি ৰাখে তেনেকৈ were exiled from their song সিহঁতক যেন নিৰ্বাসিত কৰাৰ দৰে কৰা হয় সিহঁতে যেন গানবোৰ গাব নোৱাৰা হয় সিহঁতৰ মাতবোৰ মাতিব নোৱাৰা হয় each voice torn out of its throat সিহঁতৰ মাতবোৰ যেন বন্ধ কৰি দিয়া হয় সিহঁতৰ কণ্ঠ যেন ৰুদ্ধ কৰি পেলোৱা হয় they dropped into the dust সিহঁতে যেন মাটিত খৰি পৰে even before the hunter strung his bow যেতিয়া চিকাৰীয়ে তেনেকৈ চিকাৰ কৰে চ' চৰাইবিলাকৰ যিবোৰ সপোন থাকে এই গছ গছনিত পৰি সুললিত কণ্ঠৰে গীত জুৰি থকা যিবোৰ চৰাই আছে সিহঁতৰ যিবোৰ সপোন থাকে সেইবোৰ যেন বন্ধ কৰি দিয়া হয় নোহোৱা কৰি দিয়া হয় সিহঁতৰ কণ্ঠ ৰুদ্ধ কৰি দিয়া হয় আৰু কাৰ দ্বাৰা কৰা হয় বুলি কৈছে কবিয়ে চিকাৰীবোৰৰ দ্বাৰা চিকাৰীয়ে যেতিয়া চিকাৰ কৰে তেতিয়া সিহঁতৰ যেন তেনেকুৱা এটা অৱস্থা হয় সিহঁত যেন মাটিত জঠৰ হৈ পৰি থাকে মৃতদেহটো যেন পৰি থাকে সিহঁতৰ কবিয়ে ক'ব বিচাৰিছে So autumn is a time when the sweet song of birds slowly fades away. Birds can be a metaphor for people with dreams for justice, but their voices and justice are silenced and they are sent to exile. Even the poet himself was sentenced to prison by the gods. কবি ইয়াতে কৈছে যে তেওঁ নিজৰ মনোকষ্টও জাহিৰ কৰিব বিচাৰিছে চৰাইবোৰৰ জৰিয়তে চৰাইবোৰক যেনেকৈ চিকাৰীয়ে চিকাৰ কৰি সিহঁতৰ সপোনবোৰ মাৰি পেলায় ঠিক তেনেকৈ কবি নিজেও কেইবাবাৰো তেনেকৈ কাৰাৰুদ্ধ হৈছিলে বা তেওঁক কাৰাবাস দিয়া হৈছিলে তেওঁ বিভিন্ন ধৰণৰ মুভমেণ্টবিলাকত পাৰ্টিচিপেট কৰিছিলে হি পাৰ্টিচিপেটেড ইন দ্য ইণ্ডিয়ান লেবাৰ মুভমেণ্ট চ' এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ মুভমেণ্টবিলাকত তেওঁ পাৰ্টিচিপেট কৰিছিলে যাৰ বাবে তেওঁক তেনেকৈ কাৰাবাস খাটিবলগীয়া হৈছিলে বা তেওঁৰ ঠিক তেনেকুৱা হয়তো কষ্ট পাইছিলে গতিকে কবিয়ে তেনেকৈ নিজৰ মনোকষ্টখিনি তেনেকৈ দেখুৱাব বিচাৰিছে ইয়াতে চ' প্ৰথমতে তেওঁ যোনটো ফাৰ্ষ্ট ষ্টেঞ্জা আছিলে তাত আমাক দেখুৱালে গছৰ ক্ষেত্ৰত দেখিবলৈ পোৱা পৰিৱৰ্তন আৰু গছৰ পৰিৱৰ্তন লগে লগে চৰাইবোৰনো কি হয় অটম ছিজন আহিলে সেইখিনিও তেওঁ দেখুৱাইছে চ' তেওঁ চৰাইবোৰৰ ক্ষেত্ৰতনো কি ক'লে যে দ্য বাৰ্ডছ হেৰল্ডছ new dream in their hearts but they couldn't find a place where they could sing songs as the trees become bare after the coming of autumn season and the leaves disappear from the trees and the hunters take the opportunity and hunt the birds down so সেই সুযোগ লৈয়ে চিকাৰীবোৰে কেনেকৈ চিকাৰ কৰে সেই গছত পৰি থকা চৰাইবোৰক সেইখিনি তেওঁ দাঙি ধৰিছে Oh, God may have mercy. So, কবিয়ে ভগৱানক প্ৰাৰ্থনা কৰিছে যে সেই ভগৱান তুমি এই চৰাইবিলাকৰ ওপৰত বা এই গছবোৰৰ ওপৰত তুমি দয়া কৰা Bless this withered bodies. এই মৰহি যোৱা দেহকেইটাক তুমি আশীৰ্বাদ পুষ্ট কৰা তুমি জীৱন দিয়া বুলি কৈছে With the passion of your resurrection. So, resurrection is an act of arising from the dead. মৃত্যুৰ পৰা জয়লাভ কৰা মানে মৃত্যুঞ্জয় বুলি আমি ক'ব পাৰোঁ বা পুনৰ জীৱন লাভ কৰা কাৰ্যক বুজিব পাৰোঁ চ' কবিয়ে ভগৱানক খাটিছে বা প্ৰাৰ্থনা কৰিছে যে তুমি এই চৰাইবোৰক তুমি নতুন জীৱন দিয়া পুনৰ জীৱন দিয়া যাতে আকৌ সিহঁতে আগৰ দৰে ঘূৰি ফুৰি বা সুললিত কণ্ঠৰে গীত গাই সুন্দৰ কৰি ৰাখে পৰিৱেশটো সেইকাৰণে কবিয়ে প্ৰাৰ্থনা কৰিছে ভগৱানৰ ওচৰত Make their dead veins flow with blood again. So, কবিয়ে কৈছে যে সিহঁতৰ মৰহি যোৱা শিৰাকেইডালত আকৌ যেন নতুনকৈ তেজৰ সঞ্চালন কৰি দিয়া তুমি এই বুলি কৈছে চ' কবিয়ে ভগৱানক প্ৰাৰ্থনা কৰিছে The poet prays that these disturbed and withered voices fighting for freedom and justice will rise once again with renewed strength. আকৌ নতুন উদ্যমেৰে যাতে সিহঁতে খুব সুন্দৰকৈ গীত জুৰিব পাৰে ইফালৰ পৰা সিফাললৈ ঘূৰি ফুৰিব পাৰে সেইকাৰণে কবিয়ে তেনেকৈ ভগৱানক খাটিছে চ' তেওঁ কি বুলি ক'লে যে তেওঁ কিয়নো ভগৱানক প্ৰাৰ্থনা কৰিলে যে the poet
invokes the god of May to bless the withered bodies of the dead birds which are hunted by the cruel hunters. He prays to God to give rebirth of their dead birds. He prays to make their dead veins flow with blood again. So কবিয়ে তেনেকৈ ক'লে, give some tree the gift of green again. So সিহঁতক আকৌ সেউজীয়া কৰি দিবলৈ কৈছে, গছবোৰত আকৌ সেউজীয়া প্ৰতিদান দিবলৈ কৈছে. So সেউজীয়া প্ৰতিদান বুলি নটো কি কৈছে? So the gift of green means the leaves which will be green with the coming of the spring season. আকৌ যেতিয়া বসন্তকাল আহিব, আকৌ তেতিয়া হয়তো সেই গছবোৰ সেউজীয়া হ'ব বা তেনেকুৱা ৰং এটা পাব. চ' কবিয়ে কৈছে যে গছবোৰক যেন আকৌ তুমি সেউজীয়া কৰি দিয়া, এইবুলি ভগৱানক খাটিছে তেওঁ. Let one bird sing. So the last line of the poem is let one bird sing. So when he says let one bird sing, the poet is asking for the rebirth of the birds which were killed during the autumn season. The poet wants to be followed to sing the bird. So কবিয়ে কৈছে এই চৰাইকেইটাক আকৌ পুনৰ জীৱন দি যাতে আকৌ গান গাব পৰাকৈ, গীত চুৰিব পৰাকৈ এটা জীৱন দিয়া হয়, সেইবাবে ভগৱানৰ ওচৰত তেওঁ প্ৰাৰ্থনা কৰিছে.